वेलकम बैक टू माय यूट्यूब चेनेल यू भिडियत एपीएससी एपीएससी 2020 सी सेट पेपर किसान क्वेश्चन लैस आपे भिडिओ शेष लेकिन चाह के क्वेश्चन आने के सल्व कर लगे निश्चय आपुनी बुझी पा भिडिओ शेष लेकिन इतना स्टार्ट करूँ। प्रथम क्वेश्चन तो ललो इतने भल्के चीनी नाप पे कि मैं कह दूम पोस्ट आर टू बी पुट इन ए फेंसिंग ऑफ 63 फीट लेंथ। फेंसिंग मानी अपना जाने जालर निचिना जो वाल बिलाक लगाए जाली टाइपर माने 63 फुटर एन फेंसिंग ठीक है फेंसिंग लगभग लगे द डिस्टेंस बिटवीन इट्स पेयर ऑफ पोस्ट पेयर माने एक जोरा पोस्ट इतने फेंसिंग लगभग लगे पोस्ट लगभग लगे फेंसिंग इट्स पेयर माने दूटा पेयर मज दूटा पोस्टर मजद कि दूरत दी सात फुट इतने 7 फिट दी से देर आर अलरेडी ए पोस्ट एट वन एंड अब द फेंसिंग फेंसिंग मूरत एटा पोस्ट अलरेडी आसे पुटा आसे ठीक है। हाउ मेनी न्यू पोस्ट आर रिक्वायर्ड इतना नतुन पोस्ट और कि पुट लगे ये फेंसिंग प्रथम शेषखिन गोटेखिन मिली 63 फुट दीघल दूटा पोस्टर मजद दूरत 7 फुट इतना आम चम 7 फुटर एट बहाल मैं एट दिए अलरेडी प्रथम पोस्ट तो आम बहाल 7 फुटत मैं 7 फुटत बहब दी से 7 फुटत बहाल मैंने इलाके कि हम 7 फुट द्वित पोस्ट बहाल 14 फुट हो गल इलाके तृत्य तो बहाल 21 तार बहाल 28 आम हाथे पूरण कर बहाल 7 × 5 = 35 तार बहाल 7 × 6 = 42 तार अलग दीघल हो गल कारण तार बहाल 7 × 49 तार बहाल 7×8 = 56 मैं 8 हल तार बढ़ाब लगे कारण 63 फुट आम कवर कर 7×9 = 63 63 फाइनली पाई गलो मैं ये शेषर पोस्ट तो बहुत आम कारण 63 फुट गोटे मिली फेंसिंग आम इतना कई नतुन पोस्ट बढ़ाब लगे सी अलरेडी दिए पोस्ट पुटा इतना आम नतुन कई बहाल एटा दूटा तीन चार पाँच छा सत आठ नटा मैंने एन्सार तो हम न। नेक्स्ट इन द फलोइंग डायग्राम डब्ल्यू रिप्रेजेंट वर्कार डब्ल्यू मानने वर्कार मैं गोल तो वर्कार वर्कार मैं काम कर मानु डि रिप्रेजेंट डॉक्टर ये डि गोल तो कैसे जो यहाँ सब डॉक्टर पी रिप्रेजेंट पेसेंट यहाँ सब पेसेंट जार बेमार पेसेंट इतना आम ऊपर दी से डॉक्टर्स हू आर पेसेंट्स बट नॉट वर्कार डॉक्टर हम लगे पेसेंट तो हम लगे कि वर्कार हम नारे डॉक्टर डॉक्टर गोल तो यू पेसेंटर गोल तो यू इतना डॉक्टर और पेसेंट कौन कौन हल दुई एक चार छः मैं ये दूटाते सोमाय गई दुई एक चार छः इतना आम कैसे जो ये वर्कार हम नार कि वर्कार कौन कौन आनी चार एक दुई इते आम डॉक्टर और पेसेंट कमन पड़ा क्या ऊल लगे कि वर्कार हम नागे इन्हें डॉक्टर और पेसेंट कमन तो गोटेक पड़े छई एक चार कि कैसे जो वर्कार हम नारे वर्कार मजद जीवक गुसा दूम दुई एक चार आम गुसा दूम रही गल कौन छन्सार तो कि हम छक्ट हुईट्स अफ द फलोईंग सीरीज इज कारेक्टलि डिफाइंड इफ इट्स टर्म अफ दीरीज इट्स टर्म मैंने प्रत्येक टर्म टर्मबाक हल एट दूटा ये टर्म सब टर्म टर्म सीरीज शुड वि साम अफ प्रसिडिंग टू टर्म मैं टर्मबाक प्रसिडिंग टू टर्म मैं तार आगर दूटा टर्म साम हम लगे जगफल हम लगे आम जो चाँ तीन छग कर न हल ठीक है तरस यू छ 9 15 कि चौध आए यू निमिल 7 4 11 यू मिले ना 5 8 13 यू मिली से 13 8 21 यू मिली से तरह 13 21 यू निमिल तर डिटो जो चाव 2 5 7 ठीक है प्रथम दूटा जब कर तार पास ऊल लगे 7 ठीक है तरह यू आम के ऊल 5 7 12 मैं यू मिली गई से तरह यूर कारण आम दूटा जब कर 7 12 19 यू मिली गई से तरह यूर कारण 12 19 मैं 31 ठीक है ये राइट एन्सार। नेक्स्ट इफ ए ट्रेन ऑफ लेंथ 1 किलोमीटर रन्स एट स्पीड ऑफ 60 किलोमीटर पर आवर एन ट्रेन गई से
ট্ৰেইনখনৰ দীঘল 1 কিলোমিটাৰ, এইখন ট্ৰেইন 1 কিলোমিটাৰ, ঠিক আছে। ইয়াৰ স্পীড কৈছে 60 কিলোমিটাৰ পাৰ আৱাৰ, মানে 1 ঘণ্টাত 60 কিলোমিটাৰ যাব পাৰে, মানে 60 কিলোমিটাৰ যায় 1 ঘণ্টাত, ঠিক আছে। তো 1 কিলোমিটাৰ কিমানত যাব, ইয়াতে মিনিটবিলাক দিছে অপশ্যন, সেইকাৰণে ইয়াতে 60 কিলোমিটাৰ 1 ঘণ্টাত যায় মানে, বা 60 মিনিট 1 ঘণ্টা মানে 60 মিনিট, 60 মিনিট লাগে 60 কিলোমিটাৰ যায়। 1 কিলোমিটাৰ যাওঁতে কিমান লাগিব, 1 মিনিট। এতিয়া ইয়াতে কৈছে যে দলংখন হাউ মাছ টাইম উইল ইট নিড টু ক্ৰছ এ ব্ৰিজ অফ 1 কিলোমিটাৰ লেন্থ, দলংখনো 1 কিলোমিটাৰ দীঘল। এতিয়া ট্ৰেইনৰ প্ৰথম মানে য'ত ড্ৰাইভাৰ বহে সেইখিনি পাওঁতে পালোঁ আমি, সেইখিনিৰ পৰা ড্ৰাইভাৰৰ য'ত বহে সেইখিনি এইখিনি পোৱালৈকে 1 কিলোমিটাৰ হৈ যাব। ট্ৰেইনখনে ব্ৰিজখন টাচ কৰি কিনে শেষলৈকে যাওঁতে যিখিনি ড্ৰাইভাৰ বহি আছিল সেইখিনি পাওঁতে আমাৰ লাগি যাব 1 মিনিট, মানে এইখন 1 কিলোমিটাৰৰ হয়, 1 কিলোমিটাৰ যাওঁতে কিমান সময় লাগে, 1 মিনিট লাগে। কিন্তু ট্ৰেইনৰ পিছৰখিনি মানে ট্ৰেইনৰ লাষ্টলৈকে এতিয়াও ব্ৰিজৰ ওপৰতে আছে, তাৰপিছত এইখিনিও আৰু ক্ৰছ কৰিব লাগিব, পিছৰখিনি এনেকৈ ক্ৰছ কৰিব লাগিব, ট্ৰেইনখন এইখিনি মানে আগুৱাই যাব লাগিব, ঠিক আছে। এতিয়া পিছৰখিনি পাওঁতে আৰু 1 কিলোমিটাৰ লাগিল, মানে টোটেল কিমান হ'ল, 2 কিলোমিটাৰ হ'ল। 2 কিলোমিটাৰত কিমান লাগিব, 2 মিনিট। 1 কিলোমিটাৰত কিমান বুলি কৈছিল, 1 মিনিট লাগে বুলি কৈছিল, এতিয়া 2 কিলোমিটাৰত লাগিব 2 মিনিট। এতিয়া গোটেই ট্ৰেইনখন ক্ৰছ কৰোঁতে, ব্ৰিজখন ক্ৰছ কৰোঁতে কিমান সময় লাগিব, 2 মিনিট। এনচাৰটো কি, 2 মিনিট, ঠিক আছে, এইটো কাৰেক্ট এনচাৰ। নেক্সট, এ ক্লক ইজ ছেট ৰাইট এট 5 AM, এটা ঘড়ি 5 AM ছেট কৰা হৈছে। দ্য ক্লক লুজেছ 16 মিনিটছ ইন 24 আৱাৰ্ছ, মানে ঘড়ীটোৱে 24 ঘণ্টাত 16 মিনিট লুজ মাৰে বা লেট মাৰে। হোৱাট উইল বি দ্য ৰাইট টাইম ৱেন দ্য ক্লক ইণ্ডিকেটছ, যেতিয়া ঘড়ীটোৱে 10:00 PM দেখাব অন দ্য ফ'ৰ্থ ডে, চতুৰ্থ দিনা ঘড়ীটোৱে যেতিয়া 10 PM ৰাতি 10 বজা দেখাব, তেতিয়া আচলতে বেলেগ ঠাইত কিমান বাজি আছে সেইটো আমাক সুধিছে। এতিয়া ফ'ৰ্থ ডে'ৰ কথা সুধিছে, যিহেতু আমি প্ৰথমতে 4 দিনৰ আমি লাইন বনাই ল'ম, 5 AM ছেট কৰা হৈছে ঘড়ীটো, 5 AMৰ পৰা দ্বিতীয় দিনা 5 AMলৈকে, মানে ৰাতিপুৱা 5টাৰ পৰা দ্বিতীয় দিনা 5টা ৰাতিপুৱালৈকে কিমান হ'ব, 24 ঘণ্টা, তৃতীয় দিনলৈকে আৰু 24 ঘণ্টা, চতুৰ্থ দিনলৈকে আৰু 24 ঘণ্টা, ঠিক আছে। এইখিনি আমি বুজি পাইছোঁ, 24 ঘণ্টাত লেট মাৰে কিমানকে, 16 মিনিটকে, 16 মানে টোটেল প্ৰথম দিনা 5 AMৰ পৰা চতুৰ্থ দিনা 5 AMলৈকে, ৰাতিপুৱা 5 AMলৈকে কিমান লেট মাৰিল, টোটেল 48 মিনিট, ঠিক আছে, এইখিনিলৈকে একো ডাউট নাই। নেক্সট, 48 মিনিট লেট মাৰিলে 5 AMলৈকে, কিন্তু আমাক ওলাব দিছে 10:00 PM, ৰাতি 10টা, ৰাতিপুৱা 5 AMৰ পৰা ৰাতি 10টালৈকে কিমান ঘণ্টা, 5টাৰ পৰা ভাটিবেলা 5টালৈকে 12 ঘণ্টা, তাৰপিছত আৰু 5 ঘণ্টা, মানে 10টালৈকে টোটেল 17 ঘণ্টা, ঠিক আছে, 17 ঘণ্টা এক্সট্ৰা হৈ গ'ল। 17 ঘণ্টাত কিমান লেট মাৰিব, আমাক ইয়াতে কোৱা মতে 24 ঘণ্টাত লেট মাৰে 16 মিনিট, আমি 12 ঘণ্টাত যদি চাওঁ, 12 ঘণ্টাত কিমান হ'ব, ইয়াৰ আধা 8 মিনিট হ'ব, আৰু যদি আমি আধা কৰি দিওঁ 6 ঘণ্টাত, 6 ঘণ্টাত লেট মাৰিব 4 মিনিট, আমি এইখিনি ওলাই ল'লোঁ। এতিয়া আমি যদি চাওঁ 17 ঘণ্টা, ইয়াতে আমি মিনিটৰ ইমান কথা নাই, কাৰণ ইয়াতে গোটা গোটা নাম্বাৰ দিছে 8টা 9টা 10টা 11টা, সেইকাৰণে আমি প্ৰায়খিনি ওলালে হৈ যাব। এতিয়া 6 ঘণ্টাত যদি 4 মিনিট লেট মাৰে, 17 ঘণ্টাত কিমান মাৰিব, 6 × 3 গুণ অথবা প্ৰায় 3 ভাগত, আমি 3 ভাগেৰে আমি পূৰণ কৰি চাব পাৰোঁ, 3 ভাগেৰে যদি আমি পূৰণ কৰোঁ, 6 ঘণ্টাত যদি 4 মিনিট লেট মাৰে, 17 ঘণ্টাত 3.5 গুণ 12 মিনিট লেট মাৰিব, মানে আমাৰ 5 AMৰ পৰা 5 AMলৈকে চতুৰ্থ দিনা 48 হৈ গৈছিল, 48 মিনিট লেট হৈ গৈছিল। নেক্সট আৰু 12 মিনিট যোগ কৰি দিব, 12 মিনিট যোগ কৰি দিলে আমাৰ কিমান হ'ব, 48 × 12 = 60 মিনিট, মানে 1 ঘণ্টা লেট মাৰিব 10:00 PM। এতিয়া কথাটো সুধিছে যে ঘড়ীটো 10টা বজা দেখাই আছে, আৰু আমি জানো যে ঘড়ীটো 1 ঘণ্টা লেট হৈ গ'ল, ঠিক আছে, মানে 16 ঘণ্টাকৈ যদি আমি চাওঁ তেতিয়াহ'লে 4 দিনত 1 ঘণ্টা লেট হৈ গ'ল পূৰা। এতিয়া 10টা বজা কিন্তু ঘড়ীটোত দেখাই আছে 10 বাজি আছে, কিন্তু আচল টাইমটো কি হ'ব, 10ৰ লগত 1 যোগ কৰি দিয়ক, কাৰণ 1 ঘণ্টা ঘড়ীটো লেট, বেলেগৰ ঘড়ীত 11টা বাজিছে, তেতিয়াহে আমাৰ ঘড়ীটোত 10টা বজা দেখাই আছে, কাৰণ আমাৰ ঘড়ীটো 1 ঘণ্টা লেট, সেইকাৰণে 10টাত দেখাই আছে, ঠিক আছে। অৰিজিনেল টাইম কি চলি আছে সেই সময়ত 11টা বাজি আছে, ঠিক আছে, 11টা PM। নেক্সট, এৰেঞ্জ দ্য ফলোয়িং ৱৰ্ডছ একৰ্ডিং টু দিয়াৰ পজিশ্যন ইন এন ইংলিছ ডিক্সনাৰী,
ইংলিশ ডিকশনারি যিসকলে চাব জানে তেওঁলোকৰ আৰু টেনশ্যনে নাই এইটো কুৱেশ্যন। প্ৰথম শব্দটো দিছে এইকেইটা আমি ইংলিছ ডিকশ্যনেৰী এখনত কোনটো আগতে পাম কোনটো পিছত পাম সেইটো সুধিছে। প্ৰথম দিছে পি আৰ ই এ চি এইচ এইকেইটা দিছে আমাক। ইয়াতে আমি ইংলিছ ডিকশ্যনেৰী এখন যদি আমি মেলোঁ তেতিয়া কোনটো আগত পাম কোনটো পিছত পাম সুধিছে। আমি সকলোৱে জানো ইংলিছ ডিকশ্যনেৰী প্ৰথমতে এ ৰে যোৱা শব্দবিলাক দেখাব, তাৰে অৰ্থবিলাক দেখাব, তাৰপিছত এ শেষ হোৱাৰ পিছত বিৰবিলাক দেখাব, এনেকৈ জেদলৈকে দেখাই আমাৰ ইংলিছৰ ডিকশ্যনেৰীৰ প্ৰথম পেজৰ পৰা শেষলৈকে, এৰ পৰা জেদলৈকে হয়। ইয়াতে আমাক চাৰিটা শব্দ দিছে, আমি কোনটো আগতে পাম কোনটো পিছত পাম। প্ৰথমতে যদি আমি চাওঁ আমি এ বি চি ডিৰ আলফাবেটটো কোনটো আগত আছে, এ আগত আছে, বি আগত পিছত আছে, চি পিছত আছে, এইখিনি আমি সকলোৱে জানো। এতিয়া সেই হিচাপে ডিকশ্যনেৰীটো থাকে, ঠিক আছে, এৰ পিছত বিবিলাক থাকে, চিৰ পিছত ডিবিলাক থাকে, এনেকৈ থাকে। এতিয়া প্ৰথম পি আৰ পি আৰ চবতে আছে, এইখিনিৰ পৰা আমি গম নাপাম। নেক্সট তিনি নম্বৰ আলফাবেটটো ই আছে, ইয়াতে এ আছে, ই আছে, এ আছে, ই আছে, চৰি, মানে ইয়াতে তিনি নম্বৰটোত এ আছে, মানে এইটো আমি আগতে পাই যাম বাকীকেইটাতকৈ। এইটো আমি কাটি দিলোঁ, আমি দুইটো সকলোতকৈ প্ৰথমতে পাই গ'লোঁ, ঠিক আছে, আমি দুই নম্বৰ অপশ্যনটো কাটি দিলোঁ কাৰণ এইটোৰ কাম হৈ গ'ল, আমি এইটো পাই গ'লোঁ। নেক্সট পি আৰ ই পি আৰ ই পি আৰ ই এইখিনিলৈকে আমি গম নাপাম। নেক্সট চাৰি নম্বৰ আলফাবেটটো কি আছে, ইয়াতে এ আছে, ইয়াতে চি আছে, ইয়াতে চি আছে, মানে এ থকাটো আগতে আমি পাম ডিকশ্যনেৰীখনত। এতিয়া আমি এক নম্বৰ অপশ্যনটো পাই গ'লোঁ, মানে দুইৰ পিছত আমি এইটো পাম, ঠিক আছে, দুই এক হৈ গ'ল, এই দুটা কাটি দিলোঁ। তাৰপিছত তিনি আৰু চাৰিটো বাকী থাকিল, পি আৰ ই চি পি আৰ ই চি এইখিনিলৈকে গম নাপাম। তাৰপিছত কি আলফাবেট আছে, আই আছে, ইয়াতে ই আছে, আই আগতে আহে নে ই আগতে আহে, এ বি চি ডিত আমি সকলোৱে জানো ই আহে, ঠিক আছে, মানে এইটো আমি এইটোতকৈ আগতে পাম। এতিয়া আমি চাৰিটো পাই যাম, তাৰপিছত আমি শেষত পাম এইটো। এতিয়া এইটো কিমানত আছে, তিনিত আছে, মানে টু ওৱান ফ'ৰ থ্ৰী যদি অপশ্যনত আছে সেইটোৱে শুদ্ধ উত্তৰ, ইয়াতে টু ওৱান ফ'ৰ থ্ৰী, ঠিক আছে, এইটো এনচাৰ আজিৰ কাৰণে এইখিনি।